কি বস্তু এবলা লাইফৰ সাগে ফার্স্ট টাইম খাম এনে কোৱা আছে লেবি দিবা খাইছো অ নেমু এটা সাৰ বনাব তে দিবদাহে জানিব কেনে কেনে ও তাকে গুড মর্নিং সকলোকে আৰু আজি দেখা পাইছে বৰ্তমান আমি মানে সৈতান কেটা আছো ব্লুজম এক্সোটিকাৰ ভিতৰত আৰু এয়া মই ফেলে পুৰা জুলনা খেলি আছো সাবা পাৰে আৰু এই ফালে দেখা পাইছিলে কাকুয়ে আৰু মনুজদাই এফালে কি মস্তি কৰি আছে মানে কাকুয়ে আৰু মনুজদাই মিলি পালে বুটিং কৰি আছিলে কৰা পিছত কি হল মানে মানে কাকু পাৱলে উঠি গল উঠি যোৱাৰ পিছত মনুজদাক এইফালে ঠেলি ঠেলি পঠিয়াই দিছে চাওকচোন কেনেকে এইটো ঘূৰাই পেলাই তাৰ মনুজদাই এইবাৰ সতি দহ বাৰমান আহিলে এতিয়া কাকুৱে দেখ এতিয়া ঠেল ঠেল কাকু ঠেল এইটো নোৱাৰে মানে মনুজা আজি কাকুৱে যেতিয়ালৈকে মানে পাৰ্মিশ্যন নিদিব তেতিয়ালৈকে মানে মনুজা নামিব নোৱাৰে আৰু চাই থাকক আৰু কি কিনো কৰিব পাৰোঁ আমি মস্তি মজাক ব্লুজমৰ ভিতৰত আৰু এইফালে দীপদা আহিছে একদম দা অনাৰ অফ দ্য ৱৰ্ল্ড মানে মানে ব্লুজম এক্সোটিকা আৰু এইফালে কিবা কিবি জেলেপি চেলেপি আনিছে অকলে অকলে চবে খাব লৈছে যে মই নাই নেকি মনুজা আমি জেলেপি খাওঁ আপুনি বুটিঙে চলাই থাকক বুটিং বুটিং আজি পুৰা আৰু ৰ'বাচোন ৰ'বাচোন ছোৱালীকেইজনী তোমালোকে যে এইবিলাক ড্ৰেছিং চেছিং কৰি থাকে এই এনেকুৱা চোলা এটা কিন্তু মোকো লাগিব ইমান ধুনীয়া লাগিছে এইটো ব্লুজম এক্সোটিকা বুলি লিখা আছে আমি কি ইয়াৰ নহয় নেকি হয়নে নহয় আকৌ এবাৰ আহিলে পাম ন ঠিক আছে এইবাৰ নাপাওঁ মানে নেক্সট টাইম ন চাওঁ আৰু এইফালে এণ্ট্ৰি মাৰিছোঁ একদম মজাকৈ এইটো মানে নতুনকৈ আৰম্ভণি কৰিছে আৰু মানে সিদিনাখন ফিটা চিটা কাটিছে আৰু তাৰপিছত ভাল লাগিছে এইফালে পুৰা জেলেপি চেলেপি খাই আছে মোক এৰি পেলাই অকলে ময়ো অকণমান বোলো খাই কৰি আহোঁগৈ আৰু দীপ মনুজদা নামিব পাৰিছে নাই দীপদা আপুনি কিবা এটা কওক আৰু নহ'লে কাকো এৰি নিদিয়ে আৰু মনুজদা ঐ হ'ব আৰু কাকো হ'ব আৰু ইমান নাপায় নহয় না আহক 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 এবাৰ নৰখা আৰু আহক জেলেপি খাই লওক চাহ ঠাণ্ডা হৈ যাব নহ'লে এইবিলাক কি বস্তু এইবিলাক লাইফত চাগে ফাৰ্ষ্ট টাইম খাম এনেকুৱা জেলেপি দুবাৰ খাইছো অঁ নেমু টেঙা আছে অপৰাজিতা ফুল আছে কি হয় নজুল মজুল আৰু ইয়াৰ ভিতৰত আছে আপোনাৰ গৰম পানী গৰম পানী তাতে আমি হেৰি দিছিলো ফুলখিনি দিছিলো জীৱনত প্ৰথমবাৰ অপৰাজিতা ফুলৰ চাহ খাম আৰু মানে আনকমন মানে পোৱা নাই আপুনি পাইছিলে নাই ময়ো শুনিছোহে প্ৰথম কেনেকুৱা বা হ'ব টেষ্টটো আজি ট্ৰাই কৰি চাওঁ আৰু লগতেতো আৰু পূজা স্পেচিয়েল জেলেপিও আছে মই দেখাই আছো তোমালোকক এই চামুচখন আনিলো এতিয়া দীপদাই দেখাব বঢ়িয়াকে আপোনালোকে চাওক আপোনালোকে শিকিব পাৰিব তেতিয়া চাটো খাই কেনেকে কেনেকুৱা লাগিলে পিছত আমি গম পাম এইখিনি হৈছে অপৰাজিতা ফুল দেখিছানে তোমালোকে দেখিছো এই হেৰিখিনি ফুলখিনি প্ৰথমতে আমি ইয়াত দিওঁ ঠিক দিওঁ মানে দিয়া হৈ গ'ল আৰু দেই এতিয়া এইটো জাষ্ট প্ৰেজেণ্টেশ্যনৰ কাৰণে মই দেখাইছোঁ প্ৰথমতে মজুল দিম হয় অকণমান অকণমান মজুল দিব প্ৰথমতে হয়নে কাপত কাপত মজুল অঁ তাৰপাছত গোটেইকেইটা দি লওঁ চাৰিটাত মজুল দিলোঁ এয়া মজুল দিয়া হৈ গ'ল এতিয়া আমি তাৰপিছত আমি অপৰাজিতা তিয়াই থোৱা এইখিনি বনোৱা আছিলে মজুল দিলে কাপত আৰু এতিয়া অপৰাজিতা অপৰাজিতা আৰু গৰম পানী যিখিনি আমি সিজালো হয় সেইখিনি দিছোঁ কালাৰটো মন কৰিবা ইয়াৰ কালাৰ ধুনীয়া এটা কালাৰ উঠিছে চাওকচোন ইমান ধুনীয়া কালাৰ এটা উঠিছে হয়নে ব্লু ব্লু ঠিক আৰু এইটো এটা পিংকিছ হৈ যাব মই দেখাই আছোঁ অপৰাজিতা ফুলৰ এই ফুলখিনি এইটো কালাৰ হৈ গ'ল নেকি অঁ সেইটো একদম ফুলৰ পাহিৰ কালাৰ মানে পিতলৰ কালাৰটো আহি গ'ল এইখিনি এনেই দেখুৱাব কাৰণে থৈছে নেকি অঁ দেখুৱাবলৈ মানে ওপৰত কিটো দিলে পানী গৰম কৰিলোঁ পানী গৰম কৰি এনেকৈ যিবোৰ চিঙা আছে তাৰ সেউজীয়াবোৰ উলিয়াই ল'লোঁ এইবোৰ উলিয়াই দহ পাহিমান দি মেলি প্ৰথমতে পানীটো কমপ্লিট উতলাই ল'লোঁ উতলাৰ পিছত এইখিনি দিলোঁ দি মেলি ঢাকনখন বন্ধ কৰি দিলোঁ এইটো গুচাই দিছে ন সেইটো গুচাই গুচাই দিব লাগে এই সেউজীয়াটো দিছে হয় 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 অঁ সেউজীয়াটো দিব নালাগে সেউজীয়াটো উঠাই অকল এইখিনি দিব লাগে
ৰংটো মানে পানীত মিহলি হ'ল পানীত মিহলি হ'ল এতিয়া সবা ৰংটো আকৌ বদলি হৈ যাব মন কৰে লব পাৰা ভিডিও এতিয়া এটো দিছো মই তলৰ কালৰটো লাহে লাহে ইয়া কালৰটো এতিয়া দিছে নেমু টেঙা প্ৰত্যেকটো বস্তুৰ গুণাগুণ আছে ন মানে লৰাই দিলো সব ভালকে মিশ্ৰণ হৈ গ'ল অপৰাজিতা চাহ আমি মনোজ ভাই আৰু হেৰি খোৱালো বাকী খোৱালো কেনেকুৱা লাগিল মজা লাগিছে বুলি কৈছে নহয় আৰু বহুত আনকমন প্ৰথমবাৰ খাইছো বহুত ভাল লাগিছে জীৱনত প্ৰথমবাৰ অপৰাজিতা ফুলৰ চাহ খাইছো ব্লু টি বুলি ক'লে ব্লু টি বহুত বেছি ভাল লাগিছে এই ফুলৰ যিটো ফুল ফুলৰ মানে গোন্ধ এটা পাইছোঁ আৰু নেমুৰ গোন্ধ মজুলৰ গোন্ধ মানে গোটেইকেইটা মিক্স হয় খুব এটা ধুনীয়া সোৱাদ হৈছে আৰু গোটেইকেইটাৰে মানে ঔষধি গুণ এটা ঔষধি গুণ হয় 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 আমাৰ এই অপৰাজিতা যিটো ফুল হয় অপৰাজিতা ফুল খালে ফুলৰ চাহ খালে মানে নিজৰ হজমী শক্তিটো বঢ়ায় আৰু কিছুমান আমাৰ ফুলি থকা যিবোৰ মাচুল মানে ভিতৰত কেতিয়াবা বিষায় যে সেই বিষটো হয় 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 গোন্ধৰ স্বাস্থ্যৰ কাৰণে খুব উপকাৰী এবিধ চাহ ভাল লাগিছে কিন্তু আমিও এতিয়া ঘৰত বনাই খাব লাগিব শিকিলো বাৰু প্ৰথমবাৰ এনেকুৱা আনকমন চাহ খাবলৈ পাইছোঁ কেৱল দীপদাৰ এই ব্লুজম এক্সটিকাখনত বহুত ভাল লাগিছে আৰু চাইও ভাল লাগে গোটেই পৰিৱেশটো মানে কি ক'ম ভাল লাগিছে আপোনালোক আহিলে মানে এইটো যদি খাবলৈ মন কৰিছে চাহটো ডিব্ৰুগড় চাহটো যদি খাবলৈ মন কৰিছে ডিব্ৰুগড় আহিব আৰু ব্লুজম এক্সটিকাত আহিব বহুতে ভাল পাব গুগল মেপৰ লোকেশ্যনত ব্লুজম এক্সটিকা বুলি চাৰ্চ কৰি দিলে একদম ধুনীয়াকে লৈয়ে আহিব আৰু আৰু মনোজ ভাইক মই আমাৰ ইউটিউব চেনেলৰ কাৰণে মাজে মাজে অকণমান দিগদাৰ কৰি থাকোঁ এতিয়া অকণমান ৰাইজক যদি আমাৰ ভিউৱাৰ্ছখিনি যদি কৈ দিগদাৰ বুলি একো নহয় আহোঁ ভাল লাগে আহোঁ হয় নিশ্চয় ভাল লাগে আমাৰ আমাৰ মাজত মৰম ভালপোৱা এটা আছে ধৰক বাকী যিসকলে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব অলপ মৰম চেনেল যাচিব তেতিয়াহে আকৌ মানে নতুনকৈ ভিডিঅ'বোৰ বনাই থাকিবলৈ এটা উৎসাহ পোৱা যায় আৰু বহু ধৰণৰ নতুন নতুন আলহী অতিথি ইয়ালৈ আহি থাকে দেখি পাই আছে আপোনালোকে বহুত ডাঙৰ ডাঙৰ মানুহ আহিছেহি আৰু ভাল লাগে এনেধৰণে বাহিৰৰ মানুহবোৰো আহিব লাগে আৰু যিটো প্ৰাকৃতিক পৰিৱেশ খুব ধুনীয়া আৰু আমি আজি যোৱা মানে যোৱা ৰাতি থাকিলোঁ ইয়াতেই আৰু এতিয়া চাওক পৰিৱেশটো ইমান ধুনীয়া হৈ আছে ৰাতি বৰষুণ দিছিলে এতিয়া চাওক ৰদ নাই বৰষুণো নাই কিন্তু খুব ধুনীয়া এটা পৰিৱেশ নাও চলালোঁ মানে পৰিৱেশটো বহুত বেছি ভাল লাগে ইয়ালৈ আহিলে যদিও ডিব্ৰুগড় টাউনলৈ আহিছোঁ কিন্তু এনেকুৱা নালাগে যে টাউনত আছোঁ আৰু মানে দীপদা চেনেলটো কম সময়তে ক'ব গ'লে ইউটিউবত এনেকৈ মানে নহয় হয় নাই কম সময়তে দীপদা চেনেলটো বহুত এটা গ্ৰ' কৰিলে আৰু আগলৈও আগুৱাই নি থাকিব আপোনালোকে ভাল লাগিব তেতিয়া হয় গতিকে এইখিনি তেওঁলোকৰ যিখিনি উৎসাহমূলক আমাক কথা দিলে ৰাইজে বুজি পাইছে আমি চেনেলটোত ৰাতিপুৱাৰ পৰা গধূলি সদায় কিবা নহয় কিবা এটা নতুন চিন্তা কৰি নতুন নতুন কণ্টেণ্ট দি যাবলৈ চেষ্টা কৰোঁ আৰু ৰাইজৰ মৰম চেনেহে আচলতে আমাৰ চেনেলটো আগবঢ়াই লৈ গৈছে আৰু ইমান কম সময়তে মই ইয়াতে কৈছোঁ যে মনোজ ভাই আৰু পাখিক যেতিয়াই কওঁ যে কিবা এটা কৰি দিয়া সদায় কিবা এটা নহয় কিবা এটা কৰি থৈ যায় আৰু তাৰ কাৰণে আমি সদায় তোমালোকৰ মানে আমাৰ ক'ব গ'লে এখনো এখন ঘৰ মানে আমাৰ এতিয়া ক'ব গ'লে মোৰ ক'ব গ'লে তিনিখন ঘৰ আমি নাভাবোঁ যে এয়া আনৰ জেগা বেলেগৰ তাত আহিছোঁ এনেকুৱা নহয় নিজা নিজা এটা লাগে ধৰক সেয়াই আৰু ইয়ালৈ আহিলে মানে প্ৰত্যেকবাৰে মানে নিজৰ মানে মানে এইফালে আহিছোঁ এইফালে যোনফালে হওক মানে যোনা এইফালে গৈ আছোঁ বা বোলে দেৰি হৈ গ'ল বা কিবা হ'ল বা এইফালে আহিলোঁ মানে একদম মানে আহিবই মানে মনত ঘৰৰ পৰাও আহি থাকিব যে এখন ঘৰ এখন আছে আমাৰ চিন্তা নাই মানে তেনেকুৱা ধৰণৰ আৰু ইয়াত মানে সকলো
মানুহৰে যিটো মৰম মানুহৰ প্ৰতি যিটো ৰেস্পেক্ট সেইটো কাৰণে বেছি ভাল লাগে মানে আৰু দীপদা চাওক আমাৰ এতিয়া যেন লগৰ আমাৰ তেনেকুৱা টাইপত আছে সেইটোৱে বেছি ভাল লাগে খুব সহজ সৰল এজন ব্যক্তি ভাল লাগে চাই থাকিব ধন্যবাদ মানে মানে মালিক নিচিনা নহয় আৰু মানে যে মই মালিক অকণমান মানে দমত থাকোঁ তেনেকুৱা নহয় আমাৰ লগৰ যেন তেনেকুৱা টাইপত থাকে মানে আৰু এইখিনি ইমান সুন্দৰ সুন্দৰ তেওঁলোকে কথা ক'লে ব্লজম এক্সোটিকা যে এটা নিজৰ পৰিয়াল বুলি তেওঁলোকে গণ্য কৰে তাৰ কাৰণে আমি ব্লজম এক্সোটিকা পৰিয়ালে সদায় তেখেতসকলৰ আগত কৃতজ্ঞ আৰু যেতিয়াই এইপিনে আহক মই যদি শুনি পাওঁ যে ব্লজম এক্সোটিকা এই ডিব্ৰুগড় আহিলে বোলে আমুকলে গ'ল তেতিয়া মনত খুব এটা মানে বেয়া লাগে আৰু মোৰ বুলি নহয় গোটেই ব্লজম এক্সোটিকা পৰিয়ালে এইটো অনুভৱ কৰে আৰু ইমানখিনি সময় দিয়াৰ কাৰণে তোমালোক দুয়োকে অশেষ ধন্যবাদ থেংক ইউ একো নাই সময়টো ঠিক আছে আকৌ লগ পাই আছোঁ